আজি কাহিনীটো আৰম্ভ হৈ গ'ল। যোনে যোনে যি যি কাম কৰি আছে সব কাম মানি আহি ভিডিঅ' আগত বহি যোৱা আৰু সবৰে ওপৰত অলপমান ভাষণ কৰি যোৱা, তাৰ কাৰণেও ৰেডি হৈ যোৱা। আজিতো ক'তো ওলাই নাযাওঁ আৰু বহুত ধুনীয়া ধুনীয়া চিনচো নাথাকিব, তো ঘৰত থাকিয়ে কথা পাতিম। কথা অলপমান দীঘলীয়া হ'ব, বহুত দীঘলো নহয়, 5-6 মিনিটৰ ভিডিঅ', তথাপিও দীঘলীয়াই। তো বহি কথা পাতিম, কাৰণ তোমালোকেতো বহিয়ে চাই আছা চাগে, তো ময়ো বহি পেলাই ক'ম। তো ছেকেণ্ড ব্লগ মোৰ, তো ফাৰ্ষ্ট ব্লগটো চাই ল'বা, তেতিয়া এই ভিডিঅ'টো ৰিলেট কৰিব পাৰিবা অলপমান, কাৰণ আগৰ ভিডিঅ'টোৰ লগত কানেকশ্যন আছে। আৰু ফাৰ্ষ্ট চাইছা যদি ছাবস্ক্ৰাইব কৰিবা আৰু আগৰ ভিডিঅ'টো চাই ল'বা। ফাৰ্ষ্টৰ চিনস্ক্ৰীন চাই আকৌ এইটো মেকআপ ব্লগিং বুলি ভাবি নল'বা, মেকআপ চেকআপ একো নাই, জাষ্ট এনেই ৰাতিনো কি আন্ধাৰত আৰু কিটো পাম বাহিৰত, তো সেইটো কাৰণে অলপমান চিনছ আৰু চিনচ। ভাবিছা চাগে ন, এইটোৱে ভিডিঅ'ত পানী খাবলগীয়া হে সদায়, অবভিয়াছলি ভাবিছাই গম পাইছোঁ, কিন্তু আগৰ চিনটো নহয়, আকৌ পানী বটল বেলেগ, কালাৰ বেলেগ, বটলৰ দামো বেলেগ বটলটোৰ। বাৰু যি কি নহওক, পানী খাইছোঁ, পানী খোৱাটো ভাল, সেইটোতো চবেই জানা, তো তোমালোকেও পানী খাবা যোনে নোখোৱালেই, পানী পানী খালে বহুত কিবা কিবি ভাল, ব্লাড পিউৰিফাই হয়, ব্লাড চাৰ্কুলেশ্যন ভাল হয়, সেই কিবা কিবি নহয়, মই ইমান মনতো অহা নাই আৰু তোমালোকেতো জানাই এইবিলাক, তো পানী খাবা, ভাল মেছেজ এযোৰ দেখি যা। ব্লগিঙৰ ফিটনেছ হ'লগৈ, এতিয়া ব্লগিঙৰ মাজত ইমান ধুনীয়া মেছেজ দিছোঁ, তাৰ কাৰণে তোমালোকে 1 মিলিয়ন ছাবস্ক্ৰাইবাৰ কৰা, ইমান বহুত বেছি হৈ গ'ল, নাই 1 মিলিয়ন নহয়, 1K ছাবস্ক্ৰাইবাৰ কৰা। আগলৈকো আৰু কমেডিৰ মাজেদি, কমেডি নহয় ব্লগিং, ব্লগিঙৰ মাজেদি ধুনীয়া ধুনীয়া মেছেজ দি থাকে, এইচ জেদি চব চলে, এইচ জেদি ব্লগ চব জানাই ন। ভাষণ শুনিবলৈ চব ৰেডিনে? তো আজি মই ইমান ফূৰ্তিত থকাৰ ৰিজনটো ক'ব গৈ আছোঁ এতিয়া, যাৰ কাৰণে মই ইমান হাঁহি আছোঁ আৰু এই ব্লগটো বনাইছোঁ। চবেই জীৱনত কিবা নহয় কিবা কৰিব বিচাৰে আৰু সেইমতে কৰিব পাৰে জানো, মই হ'লে কিন্তু তেনেকৈ পৰা নাই, মানে এটা দুটা পাৰিছোঁ কিন্তু যিমান যি ভাবিছোঁ তেনেকৈ কৰিব পৰা নাই কেতিয়াও। তাৰ মাজত এই ইউটিউব চেনেল ব্লগিং যিটো মই ভাবিছিলোঁ সেইমতে মই কৰিব পাৰিলোঁ, ফাৰ্ষ্ট ভিডিঅ'টো যেনেকৈ ভাবিছিলোঁ তেনেকৈ বনালোঁ, আপলোডো কৰিলোঁ, আৰু তোমালোকৰ ভিডিঅ'টোত একশ্যন দেখিও ভাল লাগিলে, ইমান ভাল ৰেছপঞ্চ যিটো মই আশা কৰা নাছিলোঁ একদম, তাৰে মাজত দুটা ডিছলাইক আছে বাৰু, তো ডিছলাইকৰ অপশ্যনটো দিছে যেতিয়াতো ক্লিক কৰিব লাগিবই ন, ভাল লাগিলেতো আৰু সেইটো আছেই ন কৰিছে, তো তাৰ কাৰণে মই আজি বহুত হেপ্পী। তো এতিয়া মই ব্লগিং ষ্টাৰ্ট কৰাৰ ৰিজনকেইটা কৈ আছোঁ, অ'কে। তো ফাৰ্ষ্ট ৰিজনটো হৈছে মোৰ ব্লগ কৰি বহুত ভাল লাগে, চিম্পল, বহুত ফূৰ্তি লাগে, সেইটো কাৰণে কৰিছোঁ। এই ছেকেণ্ড পইণ্টটো ভাবোঁ মই, মোৰ কিবা এটা স্কিল ডেভেলপমেণ্ট হৈছে, কাৰণ ইয়াত কথা ক'ব লাগে আৰু কথা মই কওঁতে ইমান ক্লিয়াৰ নহয়, তো এতিয়া যিয়ে নহওক অলপ হ'লেও ক্লিয়াৰ চেষ্টা কৰোঁ কৰিব কওঁতে, তো তাৰ পৰাতো মোৰ অবভিয়াছলি কিবা এটা হ'বগৈ ভাল। মই পাব্লিকত ব্লগিং কৰিলোঁ সেইদিনা, যিয়ে নহওক এইটো ইমান ইজি নহয় ন পাব্লিকত ব্লগিং কৰাটো, ময়ো সেইদিনা ফিল কৰিছোঁ ফাৰ্ষ্ট টাইম। ছেকেণ্ড পইণ্টটো এইটোৱেই যে মোৰ স্কিল ডেভেলপমেণ্টৰ কাৰণে মই কৰিছোঁ, টকিং স্কিল কৈ দিছোঁ, মই বহুত এলেহুৱা হয়, বহুত আলচি, বহুত মানে কি ক'ম, মই নিজেও ফিল কৰোঁ আৰু মোক যোনখিনিয়ে জানে মোৰ লগৰ সিহঁতেতো জানেই আৰু। যিয়ে নহওক ব্লগিঙৰ পৰা কি হৈছে, মই এতিয়া ইমান টাইমততো মই কিবা এটাতো কৰিছোঁ, প্ৰডাক্টিভিটি কিবা এটা কাম কৰিছোঁ, ইয়াৰ পৰা অলপমান হ'লেও এই আলচিনেছটো অলপ কমিব ফিউচাৰত, এতিয়ালৈকে কমা নাই চাগে দেই, যিয়ে নহওক
ব্লগিংটো ট্ৰাই কৰিছোঁ, ইমান হ'লেও কমা নাই, তথাপিও অলপমান হ'লেও কমিছে, কাৰণ 230 নহ'লে ইমানখিনি কৰি নাথাকোঁ, হয় নহয়? তো সেইটো অলপমান ঠিক হ'ব চাগে, তো সেইটো ভাবিও, সেইটো মানে এতিয়া ভাবিছোঁ দেই, অলপমান আলচিপন সেইটো কমক, সেইটোৱে 4 নম্বৰ ৰিজন। বছৰবোৰটো ইমান স্পীডত গৈ আছে, কেনেকৈ গৈছে কোনেও গম নাপাওঁ, মইতো গম পোৱাই নাই কি ফাষ্ট গৈছে, সেইদিনা সৰু আছিলোঁ, এতিয়া তোমালোকেতো ফিল কৰিছে কিমান ফাষ্ট গৈছে, ফুৰিব যাওঁ ঘূৰিব যাওঁ এতিয়াও হ'লেও এই টাইমটো হ'লেও, এইটো জাষ্ট কেপচাৰ কৰি থৈ দিছোঁ ভিডিঅ'ত, এইটো ইউটিউবত থাকিব, তো ফোনৰ পৰাতো ডিলিট হৈ যায় কিন্তু তাৰ পৰাতো ডিলিট নহয়, সেইটোও এটা ফিল কৰিলোঁ, তো সেইটো কাৰণেও এতিয়া ব্লগিং পূৰা। তোমালোকে ভাবিব পাৰ ন যে মই অকল ধুনীয়া ধুনীয়া জেগাত গৈ ধুনীয়া ধুনীয়া চিনেৰী চিনছ দেখুৱাই কথা ক'ম, তেনেকুৱা নহয় একচুৱেলি, কাৰণ মই ব্লগিং চেনেল ষ্টাৰ্ট কৰিছোঁ আৰু মই ফাৰ্ষ্টে কৈছোঁ যে মোৰ লাইফৰ লগত যিবিলাক ভাল মমেণ্টছ হয় আৰু এক্সপিৰিয়েঞ্চ মই শ্বেয়াৰ কৰিম তোমালোকৰ লগত, তো এনেকুৱা নহয় যে অকল মই ধুনীয়া জেগাত গৈ চিনেৰী দেখুৱাম আৰু কথা ক'ম, সেয়াও হ'ব, সেয়া থাকিবই অভিয়াছলি, কাৰণ ভাল জেগাত যাব কোনে নিবিচাৰে, ভাল জেগা কোনে চাব নিবিচাৰে, ময়ো বিচাৰোঁ, কমেডিও থাকিব অলপ চলপ বা নাথাকিবও পাৰে কোনোবা ভিডিঅ'ত, যেনেকৈ আজিটো নাছিলে অলপো কমেডি। ফাইনেলি কথাখিনি কোৱা হ'ল, আৰু এই কথাখিনি ফাৰ্ষ্ট ভিডিঅ'ৰ কথা আছিলে কিন্তু তাত ক'লে বহুত দীঘলীয়া হৈ যায় ভিডিঅ'টো, সেইটো কাৰণে মই এই ভিডিঅ'টোত ক'লোঁ, আৰু যোনে যোনে ভিডিঅ'টো শেষলৈকে চালা তোমালোকক থেংক ইউ, আৰু তোমালোকৰ এটা টেষ্ট হৈ গ'ল তোমালোকৰ কিমান ধৈৰ্য আছে সেইটো গম পাই গ'লা, কাৰণ ইমান ইণ্টাৰেষ্টিং নাছিলে ভিডিঅ'টো, ধৈৰ্য পৰীক্ষা হৈ গ'ল একদম, বাৰু তোমালোকৰো ভাল মোৰো ভাল, মোৰ পৰীক্ষাও আহি গ'ল একদম ওচৰত, পৰীক্ষাৰ মাজততো ভিডিঅ' বনাব নোৱাৰিম, নেক্সট ভিডিঅ' আহোঁতে অলপমান লেট হ'ব পাৰে, আৰু নেক্সট ভিডিঅ' বেলেগ কৰিম, ভাল কৰিব কিবা চেষ্টা কৰিম, গতিকে বাই, টেক কেয়াৰ, আৰু এটা ভাল মেছেজ সদায় দিয়াৰ নিচিনাকৈ আজিও, বি পজিটিভ, বি কুল এণ্ড ষ্টে হেপী, গুড লাক।